চন্দ্ৰচোৱা ভাৰতত দাহ বংশৰ প্ৰতিষ্ঠাপক কোন আছিল দাহ বংশৰ প্ৰতিষ্ঠাপক আছিলে কুতুবুদ্দিন আইবাগ তলৰ কোনটো স্থানত বুদ্ধই মহাপৰিনিৰণ লাভ কৰিছিল অৰ্থাৎ মৃত্যু লাভ কৰিছিল উত্তৰটো হৈছে কুশিনাৰা বা কুশী নগৰত নেক্সট কুৱেশ্যন বোধগয়া ক'ত অৱস্থিত বোধগয়া বিহাৰত অৱস্থিত কাৰ ৰাজত্বকালত ফাহিয়েন ভাৰতলৈ আহিছিল উত্তৰটো হৈছে চন্দ্ৰগুপ্তটোৰ ৰাজত্বকালত কুৱেশ্যন নম্বৰ থাৰ্টিন ৰাজিয়া চুলতান কাৰ কন্যা আছিল উত্তৰটো হৈছে ইলুদুট মিছৰ গৌতম বুদ্ধই ক'ত প্ৰথম ধৰ্মধ্বনি দিছিল উত্তৰটো হৈছে সাৰনাথত নেক্সট কুৱেশ্যন স্বৰক কাৰ ৰাজচিকিৎসক আছিল উত্তৰটো হৈছে কনিষ্কৰ নেক্সট কুৱেশ্যন তাৰায়ণৰ প্ৰথম যুদ্ধ তলৰ কোনসকলৰ মাজত হৈছিল উত্তৰটো হৈছে মহম্মদ ঘূৰি আৰু পৃথ্বীৰাজ চৌহানৰ মাজত